অনুঘোষিত জাতিটোৰ অন্তৰ্গত হীৰা এটা বিশেষ সম্প্ৰদায়। সম্প্ৰদায়টোৰ এক বিশেষত্ব আছে, হীৰা বাচন বৰ্তনৰ ব্যৱসায়। ইয়াকে হাত বোলাই মোৰ দুআষাৰ আৰু মোৰ কবিতা। হীৰা এটা সম্প্ৰদায়ৰ নাম। বৰ কষ্ট হৈছে, হীৰা মাটিৰ কৰ্মেৰে পৰিয়ালবোৰ পোহপাল দি তেওঁলোকে চলাই আহিছে। তেওঁলোকৰ ভাষা অসমীয়া, তথাপি ব্যৱসায়টোৰ ক্ষেত্ৰত কিছু স্বকীয় কথিত শব্দ আছে। চহিয়া, খানা, পাগলি, পৈঠা আদি। একেদৰে বাচন বৰ্তনৰো আছে, লুৰ্কি বেইৰা, টেকলি ভুৰুকা, সৌৰাৰী গাৰোহাৰী, চৰু মাওলা, জোঙা থালি আদি শব্দ আমি শুনিবলৈ পাওঁ। হীৰা, মই হীৰা, এটা ভাবৰ কবিতা, তথাপি কবিতা বুলিবলৈও মোৰ ভয় লাগে। কবিতা লিখিবলৈ কাব্যিক গুণ, চিন্তাৰ উচ্চতা বা ব্যাকৰণিক ব্যৱহাৰো নাজানো। কেৱল পুৰণি বাৰ তাৰিখসমূহ নতুন কেলেণ্ডাৰত নতুন হোৱাৰ দৰে শব্দ কেইটামানক লগ লগাই হীৰা নামৰ সম্প্ৰদায়টোক চিনাকি কৰি দিয়াৰ এক প্ৰয়াস মাথো। ভুল ত্ৰুটিৰ ক্ষমা মাৰ্জনাৰে মোৰ কবিতা হীৰা, মই হীৰা। হীৰা, মই হীৰা। মাটিৰ তলৰ মাটি খান্দি গঢ়ি পিটি জীয়াই থকা, প্ৰাণত কত যে আশা, হীৰা মই হীৰা। জেঠ আহাৰৰ গৰমত কোনোবাই গছৰ তলত, কোনোবাই ফেনৰ তলত, আৰু কোনোবাই শীত তাপ নিয়ন্ত্ৰিত কক্ষত, তেতিয়া মই জুইহতে ধেমালি কৰো, তাপৰ কমল। হীৰা, মই হীৰা। জ্ঞানৰ বন্তিৰে সমন্বয়ৰ বাৰ্তা দিওঁ, কৃত্ৰিমতাৰ আঁৰতাই নিৰোগী সমাজ গঢ়ো। বিজ্ঞানৰ জয়যাত্ৰাত আজি হাই মই নিথৰুৱা, মই ভাগৰুৱা। হীৰা, মই হীৰা। শিক্ষিতজনৰ মগজুত ভকতৰ হৃদয়ত আজিও পূজনীয় আলোক নিলয়। জ্ঞানৰ মিউজিয়ামত শিকলিৰে বন্ধা মোৰ সৃষ্টিৰ পিঞ্জৰা। হীৰা, মই হীৰা। জন্ম কেতিয়া নেজানো, পাৰ তাৰিখ একোৱেই নেজানো, শুনো কেৱল সিঁচৰিত আত্মা চিঞৰ, জীয়াই আছো, জীয়াই থাকিম জ্ঞান জ্যোতিৰে। হীৰা, মই হীৰা। নিবেদনৰে ইতি হৰে কৃষ্ণ ওৰফে সুবোধ মৰ্ণই, গোৱালপাৰা।